নমস্কাৰ আইনতি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। দেখিছে গোসাঁই ঘৰত মায়ে চাকি জ্বলাই লৈছে আৰু এইফালে গৈ মায়ে সেৱা কৰিছে। যিহেতু আজি মোৰ ওপৰৰ বা মানে মোৰ যিহেতু সৰুবাৰ আজি ডেলিভাৰী ডেট আৰু তাৰ বাবে ৰাতিপুৱা এয়া 6:30 বজাতে নাৰ্ছিং হোমলৈ যাবলৈ ওলাইছে। আমাৰ এয়া এখন গাড়ী ওলাইছে, একদম বহুত তাৰাতাৰি হৈছে আৰু আনখন গাড়ীত গোটেই বস্তুবিলাক তাই ভৰোৱা হ'ব। এয়া গাৰু আনিছে কলপুৱে আমি অকমান লাহেকে গৈ আছো। মই মানুহ খুৱাই কৰি লওঁ তাৰপিছত আৰু বস্তুবিলাক চব নিব লাগে। বস্তুবিলাক ছেকেণ্ড গাড়ীখনত এখন গাড়ী ওলাই দিলে সেইখন গাড়ী ওলাইছে। কিবা থাকিলে পিছত চাম, আমি যাম নহয়। আগত আমি ফটোকপি উঠিবলৈ লৈছোঁ, বিৰাট দেৰি হৈছে আমাৰ। চাই দিয়ক, ইয়াৰ পৰা মই কাটি দিম। কানিব নালাগে, ভাল হ'ব। কেলৈ কান্দিছ? কানি কানি নাযাবি, একো নহয়। ইমান আজি এটা ভাল দিন, ইমান দিনে শ্ৰীকৃষ্ণ কৈছে এই দিনটো সঁচাকৈ মানে গাড়ীত উঠোঁতে মূৰ হৈছিলে। সদ্যহতে মই আপোনালোকক এটা কথা শ্বেয়াৰ কৰোঁ। মই মোৰ এইটো জতা ভাগি খুলি লৈছোঁ, ক'ব নাপায় এনেই কৈছোঁ, ধেমালি কৈছোঁ। চুলিকেইডালত মই মানে এটা মামা আৰ্থৰ এটা প্ৰডাক্ট ইউজ কৰিছোঁ, মামা আৰ্থৰ অইল, হেয়াৰ অইল, গোটেইখিনি দেখুৱাম। হেয়াৰ অইল, তাৰপিছত শ্বেম্পু আৰু কণ্ডিচনাৰ। মোৰ যিহেতু চুলিবিলাক বহুত কৰিছিলে আপোনালোকক কৈছিলোঁ, তো সেই চুলি সৰাৰ পৰা মই সেই যিটো অইল ইউজ কৰিছোঁ বা হেয়াৰ ফলৰ প্ৰিকশ্যন যি অইল বা হেয়াৰ কণ্ডিচনাৰ ইউজ কৰিছোঁ, মোৰ চুলি সৰা অলপ কমিছে। এইটো হৈছে মামা আৰ্থৰ ৰোজমেৰী হেয়াৰ গ্ৰ'থ অইল। ইয়াত মিঠি দানাৰ সংমিশ্ৰণ আছে আৰু মূৰ ধোৱাৰ আগত একদম পুৰা স্কাল্পলৈকে ধুনীয়াকৈ মাছাজ কৰি আমি ৰাখিব লাগে। তাৰপিছত যেনেকৈ আমি শ্বেম্পু কৰিব লাগে, আৰু শ্বেম্পুৰ কাৰণে মই ব্যৱহাৰ কৰি আছোঁ ৰোজমেৰী এণ্টি হেয়াৰফল শ্বেম্পু, 94% ষ্ট্ৰংগাৰ হেয়াৰ। তো মই এয়া মূৰ ধুইছোঁ আৰু আপোনালোকেও ধুনীয়াকৈ মানে বহুত আৰু গোন্ধ বিৰাটেই ধুনীয়া হয় দেই। মই মামাআৰ্থৰ চব প্ৰডাক্টেই ভাল পাওঁ। তো এতিয়া মই মূৰ ধোৱাৰ পিছত চুলিখিনি ধুই লৈ কণ্ডিচনাৰ ইউজ কৰিছোঁ, আৰু কণ্ডিচনাৰ আমি জানো যে চুলিৰ অকল পাততহে এনেকৈ সানিব লাগে, তাৰপিছত মূৰটো ধুনীয়াকৈ ধুই দিব পাৰি। ভাল কথাটো কি জানেনে, মই মোৰ হেৰুৱা চুলিখিনি মানে সৰা চুলিবিলাক আকৌ মোৰ গ্ৰ' হৈছে। এইবিলাক সৰু সৰু বেবী হেয়াৰ আপোনালোকে দেখিছে, আপোনালোকে ব্যৱহাৰ কৰিব, খুব ভাল প্ৰডাক্ট। বিষয়ে কৈ লওঁ, মামাআৰ্থ হৈছে এটা ইণ্ডিয়ান ব্ৰেণ্ড আৰু হাৰ্মফুল কেমিকেলৰ পৰা মুক্ত হয়। লগতে ই প্লাষ্টিক পজিটিভ, মানে যিমান প্লাষ্টিক ইউজ কৰে সিমান প্লাষ্টিক বৰ্জন কৰে। আৰু এটা প্ৰডাক্ট চেলৰ এগেনষ্টত এটাকৈ গছপুলি ৰুই 2025ৰ ভিতৰত 1,000,000 গছপুলি ৰোৱাৰ সিদ্ধান্ত তেওঁলোকে এইম লৈছে পদক্ষেপ। ইণ্ডিয়ান ব্ৰেণ্ড হয়, কোনো মানে কোনো ছাইড ইফেক্ট নাথাকে আৰু ডেকা গাভৰু বয়সস্থ যিকোনো ৰেজৰ লগাব পাৰে পুৰুষ মহিলাই। তাৰ লগতে কওঁ অনলাইনো পাব আপোনালোকে এইকেইটা প্ৰডাক্ট, অফলাইনো পাব। অনলাইন পাব নাইকা, পাৰ্পল, ফ্লিপকাৰ্ট, এমাজন, এই চাৰিটা এপৰ লগতে মামাআৰ্থৰ নিজা ৱেবছাইট আৰু মামাআৰ্থৰ নিজা এপত পাব। আৰু অফলাইন আপোনালোকৰ ওচৰৰ যিবিলাক লোকেল ষ্ট'ৰ, যিবিলাক দোকানত মামাআৰ্থৰ প্ৰডাক্ট এভেইলেবল আছে, সেইবিলাক দোকানতো আপোনালোকে মামাআৰ্থৰ এই তিনিটা প্ৰডাক্ট পাব। অনলাইন পাৰ্চেছ কৰিবৰ বাবে আপোনালোকে স্ক্ৰীণত দেখি থকা 2023 সেইটো কুপন কোড ইউজ কৰিলে 20% ডিছকাউণ্ট পায়। এইকেইটা প্ৰডাক্ট ইউজ কৰিব, কিনিব পাৰিব। বল আমিও ওলাওঁগৈ, মানে নিজৰ ক্ষেত্ৰত ফিল কৰিবলৈ সেইখিনি পোৱা নাছিলোঁ। কিন্তু অট'মেটিক ছোৱালী বিয়া হ'লেও চাগে ইমান দুখ নালাগে। এই সময়খিনিত নিজৰ মাক, হাজবেণ্ড বা দেউতাক মানে সকলোকে যেতিয়া ওচৰত পায় নহয়, যোৱা সময়খিনিত অট'মেটিক মানে চকু পানী ওলাই যায়। আমিও এতিয়া ওলাওঁ, ওলাই পেলাই
লৈ যাম, মানে যোৱা অকণমান আমাৰ দেৰি হৈছে, টাইমটো 7:30 আছিলে। আৰু এতিয়া ঘৰৰ পৰা ওলাই যাওঁতে 8 বাজিলে। আচলতে আহিবলগীয়াজন যিমান সময়ত থাকে সিমান সময়তেহে হয়তো চাগে ভগৱানেও অকণমান দেৰি কৰি দিছে। তো এতিয়া ওলাওঁ, একেবাৰে হস্পিটেলত লগ পাম। পুৰি অৱস্থা নাই, ঘৰৰ পৰা ওলাইছোঁ, একদম ঘামৰ জোল বৈ আছে, পিছৰ চিটত কল্পও মই মাজত, আৰু এইফালে জোনটি জোনটিৰ কোচত আৰু আগফালে আছে আমাৰ দাঁতকেইটা দেখুৱাই দিয়া মিচ খুলি খুলিৰ দাঁত জপনা গ'ল। আৰু এইফালে ভিনদেউ ড্ৰাইভ কৰিছে আনখন গাড়ী, এওঁ অনাৰ কথা আছিলে কিন্তু আমাৰ এনেকুৱা হৈ গ'ল, তাত গৈ আকৌ আহে মানে বহুত দেৰি হ'ব। তো ভিনদেউহঁত যাওঁতে আমি একেলগে উঠিছোঁ, তম মানে তাত বোলে চাইন কৰিছে আৰু। তো তেতিয়া মানে কিমান স্পীডত যাব পাৰে, বেছি স্পীড নহয় তথাপি এটা স্পীড লিমিটটোতো চলাব লাগিব। তো গৈ আমি মানে সোনকালে সোনকালে পাওঁগৈ আৰু, এনেকুৱা লাগিছে মানে। আৰু ক'বলৈ থাকি গ'ল, তাইৰ ফৰ্মেলিটিজখিনি চব কৰিলে হৈ গ'ল মানে সেইখিনি। মাৰ্চি হস্পিটেল। আৰু দুখ লগা কথাটো কি জানেনে, আমি যে এতিয়া সোমালো ইমানেই তাড়াতাড়ি হ'ল মানে, তাইক এতিয়া অলৰেডি মানে সোমোৱাই দিলে, মাত্ৰ ভাল খবৰটো পাবলৈ আছে। আৰু যে তাইক মানে তেনেকৈ সোমোৱা চাবলৈ নাপালোঁ, সেইটো মানে বৰ দুখ লাগিছে। এইখিনি সময়ত এই আমাৰ হ'বলগীয়া দেউতাকে গাড়ীৰ পৰা বস্তু উলিয়াই আছে। অঁ কল্পু, এইটো ল, এইটো অঁ এই ফ্লাক্স হেৰিটো ল'ব লাগিব, বাস্কেটটো, অঁ বাস্কেটটো লৈ ল'ব। ঠিকে আছে দিয়া, অঁ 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 আহিবা, এইটো উঠাই দে। অঁ ছোৱালী দুজনী বিশ্বাস কৰিবনে যে আমি মানে তাৰ সন্মুখতে ইমান উৎপাত কৰিছোঁ, ভিতৰলৈ যোৱাৰ আগতে আমি চবেই ফটো মাৰাতহে ব্যস্ত হ'লোঁ। কাৰণ মানে টুইনৰ প্ৰতি সাধাৰণতে মৰমবিলাক বেছি থাকে, আৰু মানে এটা পেটত দুটাকৈ অ' মা ভাবিলেই মই যে এতিয়াও সিহঁতক চাই মানে দেখিলে মই এওঁৰ লগত পাতিছোঁ যে অ' ভাবা না, দুটা এটা পেটত দুটাকৈ ইমান অকণি অকণি বেবী সোমাই আছিলে, দুটা কেঁচুৱা লৈ পেলাই উৎপাত লাগি গৈছে, দুটা কেঁচুৱা লৈ উৎপাত লাগিছে। হৈছে নহয় এই পোহৰটো মাকে ছোৱালী চাই আছে, অ সিও চাই, অ তাকো দেখুৱা। এই আমাৰ ফটো ছেশ্যন চলি আছে নাতি দুগৰাকীক লৈ, কোন বাক দেখুৱাই হোৱা নাই এইজনী ধুনীয়াকে। অ তীৰ্থদা দৰ্জাখন অকণমান জপাই দিয়ক, মই কথা দুটামান সোধোঁ। মাতৃত্বৰ অনুভৱটো অকণমানকৈ যদি পাৰা কেনেকুৱা? মাতৃত্বৰ অনুভৱ বহুত ভাল, সুকীয়া এটা অনুভৱ, কিন্তু দুটিকৈ সন্তান একেলগে একেলগে কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, মানে এটা এক্সট্ৰা অনুভৱ আৰু সেইটো অনুভৱ প্ৰকাশ কৰিব বঢ়িয়া। কিন্তু মানে আজিৰ দিনটোত এনেকৈয়ে পৰি থাকিহে এনেকুৱা লাগিছে যেন পেটত সোমাই থকা হ'লে ভাল, অঁ সঁচাকৈ লাগে আজিৰ দিনটো এনেকৈ পৰি থাকোঁতে এনেকুৱা লাগে পেটতে সোমাই থকা যেন ভাল আছে। দাদা আছে, বা আছে, দুজনী বা একো নহয়।
আমাৰ মহাকে ললে এতিয়া বাপেকে লোৱাৰ বৰ ইফালে কল্পুৱে লৈ আছে কল্পুৱে লৈছে বায়েকৰ ল'ৰা ছোৱালী ছোৱালীকেইজনী চাব হেৰি কৰিবৰ কাৰণে ৰাখিবৰ কাৰণে তাৰ ৰাতিপুৱাই আহি এতিয়ালৈকে আৰু এয়া আহিছে তাইক স্কুল কৰিলে আগবেলা স্কুল কৰি পেলাই এতিয়া আহিছে বুলি বায়েক আৰু এই সুদূৰ যোৰহাটৰ পৰা আহিছে আমাৰ জোনৰ ফ্ৰেণ্ড মানে ছোৱালী হোৱা বুলি শুনিয়ে তেওঁ তাৰ পৰা দৌৰি আহিছে গতিকে তেওঁ অশেষ ধন্যবাদ দিবলগীয়া পেহীয়ে অফিচ চফিচ কৰি প্ৰথমে তেওঁ মিষ্টাৰ আহি গ'লহি তেওঁ অফিচ কৰি পেলাই বহুত দুখে ভাগৰে আহি পেলাই আহিলে বহুত সময় লৈছে আগবেলা বহুত মানুহ গোটেই মানে ছিষ্টাৰহঁতেও ক'বলৈ বাধ্য হৈছে ডক্টৰে ইমানেই মানুহৰ উৎপাত লাগিলে মানে আমাৰ এতিয়া কেঁচুৱা নাই কেঁচুৱাক নি বেবী কেয়াৰত ৰাখি দিলেগে উৎপাতৰ তাৰপিছত আমাৰ এই জোঁৱাই তীৰ্থই মানে মাইনাকেইটাৰ দেউতাক আৰু ক'বলৈ বাধ্য হৈছে যে আমাৰ ইমানেই মানুহ এওঁলোকৰ পৰিয়ালৰ মানে ৰিলেশ্যনৰ ইমানেই মানুহ সেৱা সকাম পাতিলে কোনো মানুহ নেমাতে খালি ৰিলেশ্যনৰ মানুহখিনিয়ে মানে ভৰ্তি হৈ যায় আমাৰ মানে শাহুমা ৰাতি থাকিম বুলি আহিছিলে বোলে বিয়নীৰ লগত মোৰ ৰাতি থাকিম মানুহৰ বিয়ত শাহুৱে মোক কৈছে নাথাকো বুজিছে সন্ধিয়াৰ সময় আহি আছোঁ ঘৰলৈ পোহৰটোহে নাই খালি ভিডিঅ'টো কৰোঁতে এওঁ আহি ৰৈ আছেহি মানে কি হ'ল আজি থাকিম কাইলৈ যামগৈ গাড়ীত উঠিলোহি এওঁ মোক নিবলৈ আহিছে তাৰপিছত কি হ'ল আমাৰ বেবী দুটা মানে বেবী কি হ'ল মানে সিহঁত অকণমান টুইনত সাধাৰণতে ৱেইটটো অকণমান কম থাকে ন তো তাৰ কাৰণে মানে আপোনাৰ সিহঁতক অথনি উলিয়াই দিলে যদিও আকৌ এতিয়া হেৰিয়াত বেবী কেয়াৰত ৰাখি দিলে বেবী কেয়াৰলৈ লৈ গুচি গ'ল তো মানুহজনো পিছত আহিছে যদিও পিছবেলা আজি জন্ম হোৱাৰ দিনাই পিছবেলা কেইদিনমান ৰাখিব লাগিব বুলি কৈছে বেবী কেয়াৰত তো কিন্তু সিহঁতক ৰিলিজ দিয়ালৈ মইতো নাথাকিম মই কাইলৈ যামগৈ এতিয়া মানে অকল ৰুমত যোনবা আছে তীৰ্থদা আছে মা আছে মানে তীৰ্থদা মানে ভিন্দু মা আছে আৰু আজি ৰাতি তেওঁলোকে থাকিব সেয়া আৰু সেইখিনি কথাই মানে পিছত সিহঁতক সেইকাৰণে ভালকৈ বৰ বেছি দেখুৱাব পৰা নগ'ল বা মানুহখিনিকো ভালকৈ দেখুৱাব পৰা নগ'ল কোন ক'ত আহিলে কাৰণ ব্যস্ততা ইমানেই হৈ গ'ল সেইখিনি টাইমত মানে পটককৈ যে ডিচিশ্যনটো হ'ল যে সিহঁতক চাইল্ড কেয়াৰ ৰুমত ৰাখিব লাগে বেবী কেয়াৰ ৰুমত ৰাখিব লাগে প্ৰথমতে সৰুজনী নিয়া হ'ল তাৰপিছত ডাঙৰ বেবীটো নিয়া হ'ল আৰু সেয়াই আৰু তো আজি ব্লগটো শেষ কৰোঁ ঘৰত মান আছে এতিয়া প্ৰায় 9টা বাজিব হ'ল 8:20 ঘৰত যাব লাগে জলদা জলদি তাক আকৌ খোৱাব লাগে এতিয়া মা আছিলে দিনটো আমাৰ যোৰহাটৰ মা আছিলে দিনটো তাৰপিছত মা 3টা বজাত ঘৰলৈ গৈছে মইতো 12টালৈকে থাকিলোঁ তাৰপিছত মা টোপনি যোৱাৰ কাৰণে ঘৰলৈ গ'লোঁ তাৰপিছত কি হ'ল মায়ে মা 3টা বজাত গ'ল 3টা বজালৈকে মই থাকিলোঁ ঘৰত তাক খোৱাব ৰাখিলোঁ তো 3টাৰ পৰা এতিয়া মা আছে মায়ে ৰাখি আছে হৈ গ'ল মায়ে ৰাখি আছে তো আজিলৈ ব্লগটো শেষ কৰোঁ বাই বাই আশীৰ্বাদ কৰিব আমাৰ বেবী দুটা যাতে ধুনীয়াকৈ থাকে সুস্থ সবল মাকৰ সৈতে ধুনীয়াকৈ থাকে ষ্টেমিনা নাই বাই বাই